সমাজ কল্যাণ বিভাগত চাকৰিৰ নামত প্ৰবঞ্চনাৰ জাল। বহুনি বনোৱাৰ পৰা 2,20,00,000 টকা আত্মসাত। 2020 চনত সংঘটিত কেলেংকাৰী পোহৰলৈ আহিছে। আৰক্ষীৰ জালত প্ৰবঞ্চক মহিলা। মঙ্গলবাৰে মহানগৰীৰ 6 মাইলৰ চন্দননগৰৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে প্ৰবঞ্চক মহিলা জিনা বেগমক। হাতীগাঁও থানাত 3 জন ভুক্তভোগী ৰফিকুল ইছলাম, আতিকুৰ, আৰিফুলৰ গোচৰ ৰুজু হৈছিল। তাৰ পিছত পোহৰলৈ আহে বহু তথ্য। 406/419/420/486/506 ধাৰাত 474/22 নম্বৰত গোচৰ ৰুজু কৰে 3 জন যুৱকে। 2020 চনতে বহু নিবনুৱাৰ পৰা 2,00,00,000 টকা চাকৰি নামত আত্মসাত কৰিছিল প্ৰবঞ্চক মহিলাগৰাকীয়ে। 3 জন যুৱকৰ পৰা লৈছিল 19,00,000 টকা, দিছিল ভুৱা নিযুক্তি পত্ৰ। মুঠ 55 জনৰ পৰা ধন লোৱাৰ তথ্য আহিছে পোহৰলৈ। প্ৰবঞ্চক জিনা বেগমৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে 12খন ভুৱা নিযুক্তি পত্ৰৰ লগতে 1,97,000 টকা। 2020 চনতে মহিলা এজনৰ কথা কৈছে যে তেওঁ ছ'চিয়েল ৱেলফেয়াৰত চাকৰি দিম বুলি কয়। তেখেতে বিভিন্ন মানুহৰ পৰা প্ৰায় 19,00,000 টকা লৈছে। তো তেতিয়া কেছ ৰেজিষ্টাৰ কৰি পেলাই তেওঁ মানুহজনীক বিচাৰি লোৱা হৈছে আৰু তেওঁক কোৱা হৈছে তেওঁৰ নাম হ'ল জিনা বেগম, এলিয়াছ ভাৰতী বৰুৱা। তো তেখেতক আটক কৰা হৈছে আৰু তেওঁ কুটপোচ কৰি থকা হৈছে। তেওঁৰ ঘৰৰ পৰা 1,97,000 ৰুপিজ তেওঁ তাতে ৰিকভাৰ কৰা হৈছে। প্লাছ এটা অৰ্ডাৰ কপি তেখেতে বনোৱা কপি এটা ৰিকভাৰ কৰা হৈছে। প্লাছ নিউজ পেপাৰ কাটিং কিছুমান ৰিকভাৰ কৰা হৈছে, য'ত মানে তেখেতে এড উলিয়াইছিল যে ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টত আমুক মানুহে চাকৰি পাইছে। আৰু সেই ছেম কপি সেই ল'ৰাকেইজনৰ হাততো তেওঁ দিছিলে যে আপোনালোকৰ চাকৰি হৈ গৈছে। গতিকে তাৰে যিটো এতিয়া নিউজ পেপাৰত আমি ভেৰিফিকেশ্যন কৰিবলৈ বাকী আছে যে এই এডভাৰটাইজমেণ্টটো কোনে উলিয়াইছে। তেওঁলোক ভুক্তভোগী, তেওঁলোকে পইচা দিছিলে, পইচা খুজি আছিলে, তেওঁ না চাকৰি পাইছে না পইচা পাইছে। ভুৱা এটা তেওঁলোকে এপইণ্টমেণ্ট কাগজ এটা দিছে যে তোমাৰ চাকৰি হৈছে। গতিকে তেওঁলোক ভুক্তভোগীৰ কাৰণে ইমান দিনে কিন্তু তেওঁলোক পইচাটো মানুহজনীৰ পৰা খুজি আছিলে। মানুহজনী যেতিয়া দেখিলে যে মানুহজনী পইচা দিয়া নাই, নিদিয়ে আৰু, তেতিয়া তেওঁলোক আহি পেলাই পুলিচক কমপ্লেইন কৰিছে। আৰু তেওঁ বিভিন্ন মানুহৰ পৰা বিভিন্ন পইচা লৈছে। টোটেল তেওঁলোক কমতে 19,00,000 টকা মানুহজনীয়ে লৈছিলে কেইজনমান মহিলাগৰাকী আমাৰ দিশপুৰ থানাৰ আণ্ডাৰত আমাৰ এই দাৰোংগাৰ ওচৰত। এতিয়া প্ৰশ্ন উত্থাপিত হয়, কিদৰে এইগৰাকী প্ৰবঞ্চক মহিলাই 2018 চনতো এইদৰে কেলেংকাৰী সংঘটিত কৰিছিল আৰু তাৰ পিছত 2020 চনৰ এই বৃহৎ কেলেংকাৰী। এই কেলেংকাৰীৰ সৈতে বহু আমোলা বিষয়া জড়িত থকাৰ সন্দেহ কৰা হৈছে। ইতিমধ্যে আৰক্ষীয়ে সমগ্ৰ ঘটনাৰ সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে, জেৰা চলাইছে প্ৰবঞ্চক মহিলাগৰাকীক। Bureau Report, Time 8.